নমস্কাৰ বন্ধুসকল, প্ৰত্যেক দিনাৰ দৰে আজিও আপোনালোকৰ মাজলৈ কেইটামান প্ৰাইভেট চাকৰি এডভাৰ্টাইজমেণ্ট লৈ আহিছোঁ। আৰু যিবিলাক চাকৰি মই ইয়াত দিওঁ প্ৰাইভেট জবৰ, গোটেইবিলাক ভেৰিফাইড এডভাৰ্টাইজমেণ্ট হয়। আৰু আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়া আগলৈ আৰু ভাল ভাল প্ৰাইভেট জবৰ চাকৰি এডভাৰ্টাইজমেণ্ট পাই থাকিব। এতিয়াই ছাবস্ক্ৰাইব কৰক আৰু নিজৰ মন পচন্দৰ প্ৰাইভেট চাকৰিটো লৈ লওক। আৰু আগতে কথা কৈ দিছোঁ যে প্ৰাইভেট চাকৰি নামত ক'তো আপোনালোকে এক টকা পইচা নিদিব, নিজৰ কোৱালিফিকেশ্যন আৰু এক্সপিৰিয়েঞ্চৰ মতে আপোনালোকৰ প্ৰাইভেট চাকৰি ল'ব পাৰিব। এক নম্বৰ চাকৰিটো লৈ আহিছোঁ, ছাৰ্ভিচ মেনেজাৰ উইথ এ মিনিমাম এক্সপিৰিয়েঞ্চ 6 to 8 years ৰিকুৱাৰ্ড ফৰ এ পাৰামাউণ্ট হুণ্ডাত ওলাইছে, এ কাৰ ডিলাৰশ্বিপ নিয়েৰ মালিগাঁও গুৱাহাটী। কাইণ্ডলি শ্বেয়াৰ ইয়াৰ আপডেটেড ৰিজিউম hr@slgrp.in or contact 7086090181। এইটো গুৱাহাটী ওলাইছে চাকৰি, আৰামছে আপোনালোকে যদি গুৱাহাটী কেণ্ডিডেট আছে এইটো আৰামছে এপ্লাই কৰক। নেক্সটটো লৈ আহিছোঁ আপোনালোকৰ, এ ৱেল ৰেপুটেড প্ৰিমিয়াৰ কোচিং ইনষ্টিটিউট অফ নৰ্থ ইষ্ট লোকেটেড এট গুৱাহাটী, আৰ্জেণ্ট ৰিকুৱাৰমেণ্ট ফৰ মাৰ্কেটিং এক্সিকিউটিভ ফৰ আছাম। মাৰ্কেটিং এক্সিকিউটিভৰ পোষ্ট ওলাইছে আপোনালোকৰ অসম, অৰুণাচল, মালিক কি মেঘালয়, নাগালেণ্ড এইকেইটা ৰিজনত ওলাইছে। মেল ফিমেল এপ্লাই কৰিব পাৰিব। কেণ্ডিডেট উইথ এক্সপিৰিয়েঞ্চ কোচিং ইনষ্টিটিউট ৱেল বি ভেট মাষ্ট বি গম পাইছে আৰু আপোনালোকে এতিয়া চাই লওক, যদি আপোনালোকৰ মাৰ্কেটৰ এক্সপিৰিয়েঞ্চ আছে এইটো আৰামছে এপ্লাই কৰিব। coaching.modules@gmail.com আপোনালোকে চিভি পঠাই দিব। আৰু কণ্টেক্ট নাম্বাৰ আছে 6002149026, এইটো নম্বৰটো আপোনালোকে কল কৰি ডিটেইলছটো ল'ব পাৰিব। নেক্সটটো লৈ আহিছোঁ, কোনোবাই মোক কমেণ্ট কৰি আছিলে যে এক্স ছাৰ্ভিচমেন গানমেন দিয়ক, কোনে কৰিছিলে মই নামটো বৰ্তমান পাহৰি গৈছোঁ, যে মই কমেণ্টটো পঢ়িছোঁ আৰু মই কমেণ্টটো ৰিপ্লাই কৰিছোঁ, সেইকাৰণে মই এইটো লৈ আহিছোঁ যে এক্স ছাৰ্ভিচমেনৰ কাৰণে এটা পোষ্ট ভেলিড গান লাইচেঞ্চ লাগিব, ফায়াৰ ফাইটিং ট্ৰেইনিং চাৰ্টিফিকেট লাগিব, ইণ্টাৰেষ্টেড হ'লে এপ্লাই কৰিব। 8 ছেপ্টেম্বৰ দিছে কণ্টেক্ট বিফৰ, কিন্তু এইটো আৰু কেইদিনমানৰ কাৰণে আছে ভেৰিফাইড হয়, সেইকাৰণে মই এইটো দি দিছোঁ আপোনালোকক। গুৱাহাটীৰ হয়, এইটো এড্ৰেছটো আছে নৰ্থ ইষ্টাৰ্ণ ছিকিউৰিটি ছাৰ্ভিচত প্ৰাইভেট লিমিটেডৰ হয় সুৰজনগৰ। কণ্টেক্ট নাম্বাৰ আছে, স্ক্ৰীনশ্বট মাৰি লওক, এইটো কণ্টেক্টটো আপোনালোকে কৰি লওক। নেক্সটটো লৈ আহিছোঁ, এছ এছ অট'মোবাইল বাইহেটাৰ চাৰিআলি। বাইহেটাৰ চাৰিআলিৰ কাৰণে পোষ্ট ওলাইছে, ৰয়েল এনফিল্ডৰ ডিলাৰৰ কাৰণে ওলাইছে, ছেলছ এক্সিকিউটিভ ওলাইছে, ছাৰ্ভিচ মেনেজাৰ ওলাইছে, একাউণ্টেণ্ট ওলাইছে, মিনিমাম 2 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ একাউণ্টেণ্ট লাগিব। আৰু এইকেইটা ওপৰ পোষ্টকেইটাৰ কাৰণে গ্ৰেজুৱেশ্যন লাগিব, 2 ফ'ৰ হুইলাৰ যদি এক্সপিৰিয়েঞ্চ আছে লাগিব, এবছৰ হ'লেও প্ৰব্লেম নাই, আপোনালোকে এপ্লাই কৰিব পাৰিব। প্লিজ চেণ্ড ইউৰ ৰিজিউম, এইটো মেইলটো আছে ssautio17@gmail.com, এইটো আপোনালোকৰ চিভিখন পঠাই দিব। নেক্সটটো লৈ আহিছোঁ, এইটো ওজা আৰ্ট মুভছ, এইটো JCB ডিলাৰ কাৰণে ওলাইছে। লোকেশ্যনকেইটা আছে, এইটো ছেলছ ইঞ্জিনিয়াৰ মেচিন ওলাইছে, ডিব্ৰুগড়, শিৱসাগৰ এক্সপিৰিয়েঞ্চ, মিনিমাম কনষ্ট্ৰাকশ্যনত এক্সপিৰিয়েঞ্চ এটা হ'লেই হৈ গ'ল আৰু আপোনালোকৰ কনষ্ট্ৰাকশ্যন বস্তু বিকা আপোনালোক ইকুইপমেণ্টছ কিবা কিবি 12,000 টকা চেলাৰি পাব আৰু বিভিন্ন ধৰণৰ ফেচিলিটি আছে, এইটো পাই যাব। ছেলছ ইঞ্জিনিয়াৰ আৰু মেচিন এক্সেঞ্চ, এইটো গুৱাহাটীত আছে, আপাৰ আছামত আছে, আপাৰ আছামৰ বহুতকেইটা ডিষ্ট্ৰিক্টত আছে, এইটো কনষ্ট্ৰাকশ্যন ইকুইপমেণ্ট চেলৰ হ'ব, এক্সপিৰিয়েঞ্চ থাকিব লাগিব আৰু 12,000 চেলাৰি আৰামছে, আৰু বহুতকেইটা ফেচিলিটি আছে। মাৰ্কেটিং এক্সিকিউটিভ ওলাইছে আপাৰ আছাম, আপাৰ আছামৰ বহুকেইটা ডিষ্ট্ৰিক্টত মাৰ্কেটিং এক্সিকিউটিভ ওলাইছে। আপোনালোকে যদি মাৰ্কেটিং এক্সিকিউটিভ এক্সপিৰিয়েঞ্চ আছে, হাই ছেকেণ্ডেৰী পাছ যদি হয়, মাৰ্কেটিং এক্সিকিউটিভৰ যদি এক্সপিৰিয়েঞ্চ আছে, তেতিয়াও আপোনালোকে এইটো এপ্লাই কৰিব। আৰু লোকেশ্যনটো হ'ব গুৱাহাটী, আপাৰ আছাম, এক্সপিৰিয়েঞ্চ ইন কনষ্ট্ৰাকশ্যন ইকুইপমেণ্ট, ছেম যি ওপৰত যিখিনি আছে গোটেইখিনি ছেম একে হয়, মাৰ্কেটিং এক্সিকিউটিভ এইটো আপাৰ আছামৰে। এইটো আপোনালোকৰ কণ্টেক্ট নাম্বাৰটো দি দিছোঁ আপোনালোকৰ, এইটো হোৱাটছআপ নাম্বাৰ আছে, হোৱাটছআপত ছেভ হৈ থাকিব 6026177720, এইটো নম্বৰটো আপোনালোকে কণ্টেক্ট কৰি ল'ব। ইমেইলটো আছে, ইমেইলটো স্ক্ৰীনশ্বট মাৰি লওক, মাৰি পিনি ধুনীয়াকৈ আপোনালোকৰ চিভিখন পঠাই দিব। এইটো ওলাইছে ফিনো বেংক নৰ্থ ইষ্ট, টিৰটি ছেলছ মেনেজাৰ ওলাইছে, লোকেশ্যনকেইটা হৈছে ইম্ফল, গোলাঘাট, ডিব্ৰুগড়, ওদালগুৰি, শ্বিলং, ধুবুৰী, আইজল, ডিমাপুৰ, নামচাই। যদি আপোনালোকৰ গ্ৰেজুৱেট হয় তেতিয়াহ'লে আপোনালোকে এইটো এপ্লাই কৰিব পাৰিব। গ্ৰেজুৱেট হ'লে বহুখিনি পোষ্ট আছে এইটোত, আপোনালোকৰ ছেলছ মেনেজাৰ পোষ্ট আছে, ছেলছ এক্সিকিউটিভৰ আছে, আপোনালোকে এইটো এপ্লাই কৰিব। যদি গ্ৰেজুৱেশ্যন আছে ইয়াত চাই লওক কি কি এক্সপিৰিয়েঞ্চ লিখা আছে, এক্সপিৰিয়েঞ্চবিলাক চাই আপোনালোকে এপ্লাই কৰিব। এইটো মেইলটো আছে amrit.ram@finobank.com, আপোনালোকৰ চিভিখন আৰামছে পঠাই দিব আৰু ধুনীয়াকৈ এইটো এপ্লাই কৰি ল'ব পাৰিব। আৰু কৈ দিছোঁ যে নেক্সট উইকত ভাল ভাল কোম্পানী এডভাৰ্টাইজমেণ্ট আছে, মোক অলৰেডি দি থৈছে, কিন্তু এডভাৰ্টাইজমেণ্টটো পাব্লিছ কৰিবৰ কাৰণে ডেটটো দিয়া নাই। যেতিয়াই মোক ডেটটো দিব যে আজি ডেটত পাব্লিছ কৰক বুলি, তেতিয়াই মই নেক্সট উইকত ভাল ভাল কোম্পানী এডভাৰ্টাইজমেণ্ট লৈ আহিম। আৰু আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব এতিয়াই, তেতিয়াহে নেক্সট উইকত যিবিলাক ভাল জব এডভাৰ্টাইজমেণ্টবিলাক আহিব সেইবিলাক আপোনালোকে আৰামছে এপ্লাই কৰিব পাৰিব। নেক্সট উইকত যিবিলাক এডভাৰ্টাইজ আছে সেইবিলাক মিনিমাম
টেন পাছৰ আহিব, টুৱেলভ পাছৰো আহিব, গ্ৰেজুৱেটো আহিব। অলৰেডি মোক দি থৈছে এডভাৰ্টাইজবিলাক, মই কিন্তু এতিয়ালৈকে দিয়া নাই। কাৰণ কেলৈ দিয়া নাই, এইকাৰণেই দিয়া নাই যে মই তেওঁলোকে মোক যে দিবৰ কাৰণে এতিয়ালৈকে পাৰ্মিশ্যনটো দিয়া নাই, যে তেওঁলোকৰ মানে এপ্লাই কৰা ডেটটো এতিয়ালৈকে অহা নাই। তেওঁলোকে ক'ব যে যেতিয়া এপ্লাই কৰিবলৈ ডেট দিব মই তেতিয়া আপোনালোকক এডভাৰ্টাইজবিলাক দি দিম আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেতিয়াহে নেক্সট উইকত যিবিলাক এডভাৰ্টাইজমেণ্ট আহিব সেইবিলাক আপোনালোকে আৰামছে পাই থাকিব। আৰু চাকৰি নামত ক'তো এক টকা পইচা নিদিব, ফ্ৰী অফ কষ্ট আপোনালোকে চাকৰিবিলাক ল'ব পাৰিব। আজি এইটো যি দিছোঁ যে প্ৰায়বিলাক এক্সপিৰিয়েঞ্চ লগা চাকৰি হয়, এক্সপিৰিয়েঞ্চ নথকা চাকৰিবিলাক নেক্সট উইকৰ পৰা আপোনালোকক মই দিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, তেতিয়াহে ভাল ভাল জব এডভাৰ্টাইজমেণ্ট পাই থাকিব।